কেতিয়াবা আমাৰোতো ৰুমত গেছ শেষ হৈ যায় তেনেকে আমি মানে ম্যানেজ কৰি আমাৰ গেছ শেষ হৈ যায় তো কিবা না ৰাখো তেনেকে মানে ম্যানেজ কৰি তাৰপিছত ফোন আহিলে মোক এদিন বহুত দিনৰ পাছত যে নেক্সট ৰাউণ্ডৰ কাৰণে ছিলেক্ট হৈছে ফৰ্ম এখন ফিল আপ কৰিব লাগে তাৰপিছত ফৰ্মখন অহাই নাই তাৰপিছত যেতিয়া আকৌ নেক্সট মই কল কৰি আছোঁ ফৰ্মখন অহা নাই মোৰ ওচৰত নেক্সট ডে তাহাঁতি ফোন কৰিলে যে আপুনি টিভিৰ কাৰণে ৰেডি নহয় নেক্সট টাইম যদি আহে আপুনি ট্ৰাই কৰিব আপুনি হিন্দীটো অলপ ডেভেলপ কৰক ট্ৰাই কৰক তো নমস্কাৰ মই চক্ৰপাণী পৰাশৰ বাৰ্তালাপলৈ আহিছিল নয়নজ্যোতি মাষ্টাৰচেফ আৰু খুব ভাল লাগিলে দুটা এপিছ'ড আপোনালোকৰ বাবে আগবঢ়ালোঁ এইটো শেষৰটো এপিছ'ড নিশ্চয় আপোনালোকৰ ভাল লাগিব প্ৰশ্ন মোৰো আছে ছাত্ৰ ছাত্ৰী আছে কাৰোবাৰ আছে দিয়া প্ৰথমেতো চেফ এন জে একদম শুভেচ্ছা জনাইছোঁ আৰু ইমান ঠাণ্ডা বান্ধাকে তাতো আপুনি কাম কৰি থাকে কথা বেছি নকয় খুব ঠাণ্ডাকৈ কাম কৰে এটা চেলেঞ্জ আহিছিল যিটো ধৰক আপুনি আধা সময় যোৱাৰ পিছত গেছ ইউজ কৰিব নোৱাৰে হয়তো ইলেক্ট্ৰিচিটি ইউজ কৰিব নোৱাৰে নাইবা গেছ ইউজ কৰিব নোৱাৰে সেই সময়ত মানে নিজে আপুনি এটা বনাই আছে গেছত পাতি থৈছে যদি কৈ দিয়ে গেছটো ইউজ কৰিব নোৱাৰে কেনেকৈ মাইণ্ডছেটটো বনায় কেতিয়াবা আমাৰোতো ৰুমত গেছ শেষ হৈ যায় তেনেকৈ আমি মানে মেনেজ কৰি আমাৰ গেছ শেষ হৈ যায় তেনেকৈ মানে মেনেজ কৰি সেই টাইমত দুটা অপশ্যন আছিলে এটা গেছ যোনবিলাকে গেছত বেছি বনাই আছে তাহাঁতক গেছ ইউজ কৰাটো বন্ধ কৰি দিছিলে আৰু যোনবিলাকে অ'ভেনত বনাই আছে বা মিক্সাৰ গ্ৰাইণ্ডত কিবা কিবি কৰি আছে তেওঁলোকক ইলেক্ট্ৰিচিটি বন্ধ কৰাই দিলে অ'কে প্ৰিয়াংকা বুলি এগৰাকী আছে তেওঁ ডেজাৰ্ট বনাই আছিলে তেওঁ চব কাম ফ্ৰিজত আছিলে এতিয়া ইলেক্ট্ৰিচিটি ইউজ কৰিব নোৱাৰে ফ্ৰিজ ইউজ কৰিব নোৱাৰে তেওঁ গ'ল মই এটা কাৰী বনাই আছিলোঁ গেছত বন্ধ কৰি দিলে এতিয়া মই চিন্তা কৰিছোঁ কি কৰোঁ তাৰপিছত লগে লগে মই অ'ভেন অন কৰিলোঁ মোক ভাগ্য ভাল যে মই কাৰীৰ অলমষ্ট চব কাম কৰি ল'লোঁ অলমষ্ট হৈ গৈছিলে চব তাৰপিছত তাতে মই অলপ কোকোনাট মিল্ক ঢালি পিনি আৰু অকণমান দেৰি আৰু প্ৰায় 5-10 মিনিটমান কুক কৰিবলগীয়া আছিলে এতিয়া মোৰ ওচৰত আধা ঘণ্টা আছে তো মই লগে লগে কোকোনাট ক্ৰীম তাতে ঢালিলোঁ কোকোনাট মিল্ক ঢালিলোঁ তাৰপিছত লগে লগে অ'ভেনত ঢালি ভৰাই দিলোঁ অ'ভেনত অলপ টাইম লাগে লাহে লাহে কুক হয় 20 মিনিটৰ ভিতৰত সেইটো কাৰীটো ৰেডি হৈ গ'ল তাৰপাছত মই লগতে চাৰ্ভ কৰিম ভাবিছিলোঁ ৰুটি এখন এটা নান টাইপৰ ৰুটি এটা যোনটো মানে দৈ আৰু ময়দাৰ লগত দৈ ইউজ কৰি পিনি তাত চাৰ্ভ কৰিম ভাবিছিলোঁ সেইটো মই লাষ্টত বনাম বুলি ভাবিছিলোঁ গেছত অলপ দি মেলি আৰু ফুলাকৈ বনাম বন্ধ কৰি দিলে তাৰপিছত মই অ'ভেনত বনাব লগা হ'ল অ'ভেনত বহুত এটা চফ্ট নহয় অ'ভেনত কিবা বস্তুটো ড্ৰাই হৈ হৈ গৈ থাকে কাৰণ অলপ দীঘলীয়া টাইমৰ কাৰণে কুক হয় সেইটো কাৰণে এটা ভয় এটা লাগি আছিলে তথাপিও আৰু বনালোঁ তেনেকৈ তেওঁলোকে ভাল পালে ডিছটো সেইদিনাখন top 3 ডিছেছৰ ভিতৰতো পালোঁগৈ তো আমাৰ আহি থাকে ন কেতিয়াবা গেছ শেষ হৈ যায় কেতিয়াবা কিবা হয় কিবা নহয় এইবিলাক একচুৱেলি এটা এটা পৰীক্ষাই লৈ আছিল ন তাতে আৰু প্ৰায় আগতে মোৰ এটা ৰাইচ কুকাৰ এটা আছিলে যেতিয়া গেছ শেষ হৈ যায় মই এতিয়া মাংস বনাই থাকোঁ ৰাইচ কুকাৰ ঢালি দিওঁ তেনেকুৱাকৈ ৰাইচ কুকাৰত বনি যায় ৰাইচ কুকাৰ অলপ টাইম লাগে কিন্তু বহুত ধুনীয়া ফ্লেভাৰ হয় আৰু ৰাইচ কুকাৰটো পূৰা বন্ধ ন তাৰ ফ্লেভাৰটো মানে বাহিৰলৈ ওলাই নাযায় আমি শ্ব'বিলাক কৰিবলৈ গ'লে ND24ৰ পৰা আমি গোটেই টীম যাওঁ ন তো তাতে আমাৰ এজন আছে মই আজি চিনাকি কৰি দিম বাৰু তাত খুব ভাল ৰান্ধে তেওঁ হিতেশ তেখেতৰ নাম তো তেওঁ লগত ৰাইচ কুকাৰ একে থাকেই মানে যি টি আমি বনাই পেলাই খাই থাকোঁ মানে আৰু প্ৰথমতে আপোনালৈ অভিনন্দন থাকিল আৰু ৰঙালীপুৰ শুভেচ্ছা থাকিল আপুনি যিহেতু ইমান সুন্দৰভাৱে প্লেটিংটো কৰে সেই আইডিয়াজখিনি ক'ৰ পৰা পায় আৰু যিহেতু মাষ্টাৰ চেফত ইমান কম সময়ত আপুনি প্লেটিংটো কৰিব লাগে আইডিয়াজখিনি ক'ৰ পৰা আহে আৰু কেনেকৈ কৰে প্ৰেজেণ্ট মোৰ প্লেটিং আইডিয়াজবিলাক মই প্ৰায় ইণ্টাৰনেটৰ পৰা খুব ইণ্টাৰনেটত চাওঁ মই অলপ আইডিয়াজবিলাক লওঁ বেলেগ বেলেগ পিকচাৰ্ছবিলাক মই ছেভ কৰি থৈ দিওঁ যেতিয়া ফ্ৰী টাইম পাওঁ মই তেতিয়া পিকচাৰ্ছবিলাক চাওঁ যে কিবা এটা ডিছ বনালে মানে এইটো ধৰণে প্ৰেজেণ্ট কৰিব পাৰিম নেকি বা সৰু এটা টেকনিক থাকে প্লেটিঙৰ সেই টেকনিকটো কোনোবা এটা ডিছত বনালে কেনেধৰণে প্ৰেজেণ্ট কৰিব পাৰিম সেইবিলাক মানে চিন্তা কৰি থাকোঁ প্ৰায় যেতিয়া মানে ফ্ৰী টাইম পাওঁ তেনেধৰণে মানে আমাৰ লাষ্টত কুকিং টাইম ধৰক 45 মিনিটছ আমিতো কৰিব লগা হয় 15 মিনিটৰ ভিতৰত খুব বেছি মানে 15 মিনিটমান পাওঁ প্লেটিং কৰিবলৈ কেতিয়াবা কেতিয়াবাতো সেইটো নাপাওঁ লাষ্ট মিনিটত যি বনাইছোঁ চব প্লেটত ৰাখি থৈ দিওঁ কেতিয়াবা লাষ্ট মিনিটত শেষ হয়গৈ তেনেকুৱা এটা এটা চেলেঞ্জত হৈছে আৰু কিছুমান টেকনিক সৰু সুৰা টেকনিক কিছুমান জানি থ'লে মানে প্ৰেজেণ্ট কৰিবলৈ ভাল খুব কম সময়ৰ ভিতৰতে ধৰক 2-3 মিনিট আছে তেতিয়াও প্ৰেজেণ্ট কৰিব পৰা যায় অ'কে আৰু নাই আছে লাষ্ট লাষ্ট পোনপ্ৰথমে আপোনাক অভিনন্দন জনাইছোঁ মই আপোনাৰ পৰা জানিব বিচাৰিম এজ এ চেফ আপোনাৰ ষ্ট্ৰেংথ আৰু উইকনেছ কি কি মানে কুকিঙত নে
এজ এ চেফ কুকিং মানে আপোনাৰ নিজৰ পাৰ্চনেলি হওক বা এনে এজ এ চেফ মানে কি কি ষ্ট্ৰেংথ আৰু উইকনেছ মানে মোৰ ষ্ট্ৰেংথ এছামিজ কুইজিনত মোৰ ষ্ট্ৰেংথ আছে সেইটো প্লাছ মই ফ্ৰেঞ্চ ডেজাৰ্ট খুব বনাই ভাল পাওঁ সেইটো ষ্ট্ৰেংথ মোৰ মোৰ উইকনেছ এতিয়া প্ৰায় অলপ অলপ মই নিজে ভাবোঁ যোনটো উইকনেছ মোৰ যে নৰ্থ ইণ্ডিয়ান ফুডবিলাক অলপ মোৰ উইকনেছ হয় মই ইমান বেছি নবনাওঁ সেইটো কাৰণতে মোৰ উইকনেছ হয় কিন্তু মাষ্টাৰশ্বেফত যোৱাৰ পাছত সেইবিলাক ষ্টাডি কৰি কৰি অলপ মোৰ যিবিলাক নাজানিছিলোঁ বহুত কথা শিকিব পাৰিলোঁ নতুন তাত থকা সকলোৰ ওপৰত হয় হয় আৰু আমি বিশেষকৈ দেখোঁ যে এইবিলাক যোনবিলাক বাটাৰ চিকেন হওক বাটাৰ পনীৰ হওক নান নৰ্থ ইণ্ডিয়ান খানা বুলি ক'লে প্ৰায় সেইবিলাক বস্তুৱে জালে গুচি যায় কিন্তু তেতিয়া যেতিয়া তাত লগ পালোঁ ইমানবিলাক মানুহক তেওঁলোকৰ নিজৰ নিজৰ যিবিলাক প্ৰায় লুপ্ত হৈ গৈছে ডিছবিলাক সেইবিলাকো তেওঁলোকে যেতিয়া আমাৰ লগত ডিছকাছ কৰে আমিও শ্বেয়াৰ কৰিছিলোঁ আমাৰ অসমীয়া কিছুমান যোনবিলাক একদম মানুহে নাজানে তেনেকুৱাবিলাক তেতিয়া বহুত বহুত কথা গম পালোঁ নতুন নতুন কথা যে তাহাঁতৰ কিমান চিম্পল চিম্পল ফুডবিলাক আছে আৰু সেইবিলাকো ধৰক এটা বহুত ধুনীয়া ধৰণে তেওঁলোকে খুব গৌৰৱ কৰে তেওঁলোকৰ খাদ্যবিলাকৰ ওপৰত কিন্তু সেইবিলাক ফ'কাছত অহা নাই তেওঁলোকে চেষ্টা কৰে যে অলপ লৈ যাবলৈ আগুৱাই লৈ যাবলৈ নহয় এতিয়া আমি নতুন প্ৰজন্ম ধৰা ৰেষ্টুৰেণ্ট এখনলৈ গ'লোঁ আমি চাইনিজ অৰ্ডাৰ দিওঁ চ' তাৰ আগতে তোমাক তোমালৈ কিবা এটা আহিছে কি আহিছে নাজানো আমাৰ চেফ চ' আমাৰ চেফ কি কি আহিছে তুমি যেনেকে শুঙি লোৱা শুঙি লোৱা মই বাৰু শুঙি মেলি খাওঁ ঘৰত মই খুব গালি খাওঁ সেইটো কাৰণে কেতিয়াবা গাঁৱলীয়া দৰৱবিলাক যে ঘৰত মায়ে লৈ আহে কিবা বেমাৰ চেমাৰ হ'লে নুশুঙাকৈ খাবলৈ কয় মই শুঙি দিওঁ চিধা বহুত গালি খাওঁ আপুনি খাওক আৰু এখন চামুচ লৈ শ্ব' খতম দে শ্ব' খতম আজি আৰু কোনোবাই টেষ্ট কৰিবা কেনেকুৱা হৈছে ইমান ভাল হৈছে আরে মাস্টার শেফৰ লগত এনেকে টেস্ট কৰিব পৰাটো ডাঙৰ কথা ন মাখি এটাও আহিছে এইটো ভাল হৈছে ডালচেনিটো অলপ বেছি হৈছে বাকী ভাল হৈছে কিন্তু ভাল হৈছে নয়ন সাৱধান দে নাই নাই নেক্সট অসমৰ পৰা আৰু এটা পাওক ডালচেনিটো বেছি হৈছে বুলি কেনেকে গম পালা ফ্লেভাৰটো ফ্লেভাৰটো ভাল হৈছে দাইলটো মই ভাবিছিলো চাহ লৈ আহিছে বুলি ভাবিছো চিকেনৰ লগত চাহ কেনেকে খাম দাইলহে থেংক ইউ আমি একেলগে অনুষ্ঠানৰ পিছত খাম দাইলটো ভাল লাগিছে খুব ঘৰুৱা ঘৰুৱা দাইল এটা আছে খাই দিয়া হৈ যাব আকৌ খাবা থেংক ইউ আমাৰ চেফে পাছ কৰিছে চেয়া বাৰ্তালাপৰ চেফ অ'কে খুব অঁ সঁচাকৈ খুব ভাল লাগিল আৰু জোৰ জবৰদস্তি মই সেইটোকে নয়ন মই সেইটোকে সুধিব বিচাৰিছিলোঁ একদম লাষ্ট পৰ্যায়ত আমি আহি পাইছোঁ যিহেতু যে আমি এখন ৰেষ্টুৰেণ্টত গৈ পেলাই যে আমি অৰ্ডাৰ কৰোঁ চাইনিজ খাম আজি আমি কেতিয়াও এই বস্তুটো কেতিয়াও ভাবি নাচাওঁ না আমি আজি পঁইতা ভাত আছে নেকি জলপান হ'ব নেকি আজি চিৰা দৈ কিবা ৰেষ্টুৰেণ্ট এখনত গৈ পেলাই সেইটো কেতিয়াও ফিল কৰে না বিশেষকৈ মই ইয়াতে অসমত বাৰু পোৱা যায় বহুতখিনি জেগাত পাই যায় বাৰু কিন্তু বাহিৰত মানে প্ৰায় মই বিচাৰোঁ যে অসমীয়া এটা খাওঁ কেতিয়াবা মন যায় আৰু মুম্বাইত থকা টাইমতো মোৰ বহুত ঘৰুৱা খাদ্য ঘৰুৱা ঘৰত যোনবিলাক বনাওঁ বা ঘৰত যোনবিলাক খায় সেইবিলাক খুব মনত পৰিছিলে খাবলৈ বহুত মন গৈছিলে কিন্তু পোৱা নাযায় বিশেষকৈ মুম্বাইৰ নিচিনা জেগাটো
ভেদাইলতা হওক, মানিমুনি হওক, নৰসিংহ হওক, যিকোনো বস্তুবিলাক। আৰু মোৰ চিম্পল ধৰক দাইলবিলাকে ঘৰত যোনটো দাইল বনায় তেনেকুৱা এটা খাবলৈ মন যায়। আমাৰ ইয়াতো প্ৰায়বিলাক ধাবাবিলাকত বা ৰেষ্টুৰেণ্টবিলাকত যোনটো চিম্পল দাইল বনায় সেইটো এনেই মানে ভাতৰ লগত খাই দিব পাৰি, কিন্তু তাহাঁতে তাতে দাইলতো মছলা দিব, ৰংটো একদম ৰঙা কৰি পেলায়, দাইল নিচিনা নালাগে, তেল ওপৰত একদম বিৰিঙি থাকিব। তেওঁলোকে মানে মানে ৰেষ্টুৰেণ্ট এখনত ভাবে একদম পূৰা মছলা জছলা মছলা নাই দে। অ'কে, যি নহওক আমি অনুষ্ঠানৰ শেষ পৰ্যায়ত আহি পালোঁ, কিন্তু এটা প্ৰশ্ন মই শেষত এইটো কৰিম, মোৰে লাগি গৈছে। ত' নয়নে শেহতীয়াকৈ কি কৰিব, এনেকুৱা ইনষ্টিটিউট কৰিব নে নিজৰ ৰেষ্টুৰেণ্ট কৰিব, প্লেনিংসমূহ নিশ্চয় থাকিব যদি জনাব বিচাৰা জনাব। বহুত ভাল কেইটামান অপৰ্চুনিটি আহি আছে, সেইটো কাৰণতে মই 21 তাৰিখে মুম্বাইলৈ গৈ আছোঁ। অ'কে, আৰু আকৌ 25 তাৰিখে এখন কলকাতাত এখন আছে মিটিং। অ'কে, এটা খুব ভাল অপৰ্চুনিটি আহি আছে, কিন্তু মোৰ একদম মাষ্টাৰচেফৰ আগৰ পৰাই মোৰ এটা প্লেন আছিলে যে মই ট্ৰেভেল কৰি খুব ভাল পাওঁ। অ'কে, সেইকাৰণে মোৰ ইনষ্টাগ্ৰামত নামটো ট্ৰেভেলাৰ কুক, ট্ৰেভেলাৰ কুক, ট্ৰেভেলাৰ কুক, ট্ৰেভেল কৰি খুব ভাল পাওঁ। ত' মোৰ এটা বহুত আগৰ পৰা প্লেন আছিলে যে ট্ৰেভেল কৰি খুব ধুনীয়া ধুনীয়া লোকেশ্যনবিলাকত গৈ কুক কৰিম। আমাৰ নৰ্থ ইষ্টৰ যোনটো জেগাত ধৰক গৈছোঁ, আজি ধৰক মেঘালয় গৈছোঁ, সেইটো জেগাৰ কি ইনগ্ৰিডিয়েণ্টছ আছে সেইবিলাক ইউজ কৰি পিনি এটা ডিছ বনাওঁ, সেইটো বহুত মন আছিলে, সেইটো এটা ভাবি আছিলোঁ মই বহুত। কালি এজন ভাইটিয়ে মোক মেছেজ কৰিলে, তেওঁ এইবিলাক ফিল্মিং ফিল্ম ফটোগ্ৰাফি এইবিলাক কৰে, তেওঁ তাৰপিছত মোক প্ৰস্তাৱটো দিলে যে এইটো কৰিব যদি ইণ্টাৰেষ্ট হয় কৰিব নেকি। তাৰপিছত মোৰতো খুব ভাল লাগি গ'ল, মই এইটো ভাবি আছিলোঁ যে এইখিনি যেনে তেনে কেইদিনমান 1-2 মাহৰ পিছত হেক কৰি তেনেকুৱা এটা ভাবিম বুলি চিন্তা কৰিম বুলি ভাবিছিলোঁ। এতিয়া সেইটো ফালৰ পৰা নিজে নিজে আহি গ'ল যেতিয়া খুব ভাল লাগিছে আৰু এইটো যদি ছাকচেছ হয়গৈ খুব এটা ভাল এটা হ'ব, বাহিৰৰ মানুহবিলাকেও গম পাব আমাৰ নৰ্থ ইষ্টৰ ইনগ্ৰিডিয়েণ্টছ, অসমৰ ইনগ্ৰিডিয়েণ্টছ কেনেকুৱা, আমি কি খাওঁ, আৰু ইয়াৰ লোকেশ্যনবিলাক ইয়াৰ কালচাৰবিলাকো গম পাব। মই ভাবিছোঁ এটা খুব ভাল এটা প্ৰগ্ৰেম হ'ব, খুব ভাল হ'ব, আশা কৰিছোঁ সকলো ভাল হওক আৰু নয়নৰ পৰা আৰু ভাল ভাল ডিছ আমি পাই থাকিম, আৰু অসমীয়া খাদ্যক বিশ্বৰ দৰবাৰলৈ লৈ যোৱাৰ ক্ষেত্ৰত নয়নজ্যোতিয়ে যেনেকৈ মাষ্টাৰচেফত গৈ যিখিনি কৰিলে তাৰ বাবে অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজি যথেষ্ট গৰম, গতিকে আমি অনুষ্ঠান ইমানতে শেষ কৰিব বিচাৰিছোঁ, আৰু এতিয়া গৰমে গৰমে আমি পাকঘৰলৈ যাওঁ, খাওঁ একেবাৰে। হাতত এইটো তাঁতত কি আছে, তাঁতটো কিহৰ তাঁত? এইটো মই গোৱাত গৈছিলোঁ তেতিয়া বনাইছিলোঁ, শংখ নহয় নহয়, এইটো সাগৰৰ ৱেভ আৰু এটা ছান, সাগৰৰ ৱেভ আৰু ছান, ৱেভ আৰু ছান, ৱেভৰ মাজত। আৰু লাইফত ছাকচেছৰ কথাখিনি পাতিলোঁ, হয় কেতিয়াবা এনেকুৱা আহিছেনে লাইফত যে বিফলতা? তেনেকুৱা বহুত আহিছিলে বাৰু, মাষ্টাৰচেফ এইটো মোৰ ফাৰ্ষ্ট অডিশ্যন দিব গৈছিলোঁ, তেতিয়া আমাৰ চেনেল বেলেগ আছিলে, তেতিয়া ষ্টাৰ প্লাছত হৈ আছিলে, গুৱাহাটী অডিশ্যন দিলোঁ, হৈ গ'ল, ছিলেক্ট হৈ গ'লোঁ, কলকাতা ৰাউণ্ডত গ'লোঁ, তাতো 2টা ৰাউণ্ডত ক্লিয়াৰ হৈ গ'ল। তাৰপিছত সেই টাইমত মই বহুত কথা চথা নকওঁ, একদম কম কোৱা, কোনোবাই কুৱেশ্যন এটা, এতিয়াতো বহুত আপোনালোকে এনেকৈ বহি থাকিব নোৱাৰিলোঁ, মই হাত ভৰি কপি থাকিলোঁ হয় মোৰ এতিয়া। তাৰ তেতিয়া সেইটো টাইমত মোক কোনোবাই কুৱেশ্যন সুধিলে মানে ক'ব নোৱাৰোঁ, প্লাছ মোৰ হিন্দীটো বহুত বেয়া আছিলে তেতিয়া। ৰাতিয়া অডিশ্যন দিব গৈছোঁ, তেওঁলোকে খানাটো ভাল পাইছে, তাৰপিছত তেওঁলোকে কুৱেশ্যন সুধে, মোক হিন্দীত সুধি থাকে, মই ৰিপ্লাই কৰোঁ, অলপ পাছতে মই মানে মুখৰ পৰা ৱৰ্ড নোলায় হিন্দীত, কি ক'ম, নেক্সট ৱৰ্ডটো কি হয়। তাৰপিছত তেওঁলোকে হৈ গ'ল, আপোনাক নেক্সট ৰাউণ্ডত ছিলেক্ট হ'লে মানে আপোনাক ফোন কৰিম বুলি ক'লে। তাৰপিছত ফোন আহিলে মোক এদিন, বহুত দিনৰ পাছত, যে নেক্সট ৰাউণ্ডৰ কাৰণে ছিলেক্ট হৈছে, ফৰ্ম এখন ফিল আপ কৰিব লাগে। তাৰপিছত ফৰ্মখন অহা নাই, তাৰপিছত যেতিয়া আকৌ নেক্সট মই কল কৰি আছোঁ ফৰ্মখন অহা নাই মোৰ ওচৰত, নেক্সট ডে তাহাঁতি ফোন কৰিলে যে আপুনি টিভিৰ কাৰণে ৰেডি নহয়, নেক্সট টাইম যদি আহে আপুনি ট্ৰাই কৰিব, আপুনি হিন্দীটো অলপ ডেভেলপ কৰক, ট্ৰাই কৰক যাতে আৰু ভাল হয়, তাৰপিছত কেমেৰাৰ কাৰণে মানে ৰেডি নহয় এইটো কথা ক'লে। তাৰপিছত খুব সেই টাইমত খুব বেয়া লাগিছিলে, মই ইমান এটা আগলৈ গৈ, তেওঁলোকে খানাটো খুব ভাল পাইছিলে, বহুত ভাল তেওঁলোকে ভাল পাইছিলে, প্ৰেজেণ্টেশ্যন ভাল পাইছিলে। কিন্তু এটা কথা কৈ থওঁ যে চব ঠিকেই আছিলে, মানে নয়ন কথা কোৱাত অকণমান অসুবিধা আছিল, হিন্দী বেয়া আছিলে, কেমেৰাৰ ওচৰত পাৰফেক্ট নাছিলে, তো কেমেৰাৰ ওচৰত আহি থাকিব লাগে মাজে মাজে মানুহ পাৰফেক্ট হয়। চ' আজিৰ পৰা আৰম্ভ হ'ল আৰু নয়নৰ, মই নয়ন এনেকৈ ইণ্টাৰভিউ ফাৰ্ষ্ট নেকি? না, ইণ্টাৰভিউ তাত আমাৰ তাৰ বাহিৰে এইটো ফাৰ্ষ্ট ইণ্টাৰভিউ মোৰ, এইটোতো ডিজিটেলৰ কাৰণে ফাৰ্ষ্ট হৈ গ'ল, ত' আজি আমি টিভিৰ কাৰণেও ফাৰ্ষ্ট হৈ যাব।
তো আজিলে বিদায় লৈছো, চাই থাকিব বাৰ্তালাপ, ধন্যবাদ নয়ন, থেংক ইউ চ' মাছ। কেনেকুৱা লাগিল কৈ দিয়া এবাৰ? খুব ভাল লাগিলে। মোৰ মায়ে সদায় কৈ থাকে যেতিয়া হেৰি চান্তাবা আহিছিলে, মায়ে কৈছে চান্তাবা দেখোন গ'ল, তেওঁ যাবি আৰু এনেকৈ কৈছে। মই তাৰপিছত যেতিয়া আপোনাৰ পৰা ফোন আহিলে, তেতিয়া মই ক'লোঁ, মাক ক'লোঁ যে তাতে মাতিছে বাৰ্তালাপলৈ, তাৰ কৈছে বেলেগত যাওঁ নাযাওঁ, তালৈ কিন্তু গৈ আহিবি এবাৰ। মাক ধন্যবাদ, অশেষ ধন্যবাদ মাক, আৰু মাৰ লগত কথা পাতি খুব ভাল লাগিলে। আমি যাম তাত, নিশ্চয় পামগৈ। আৰু থেংক ইউ তুমি ফেচবুকত ফ্ৰেণ্ড ৰিকুৱেষ্ট একচেপ্ট কৰাৰ কাৰণে, আৰু দাদাক ধন্যবাদ তেওঁ ৰিপ্লাই কৰাৰ বাবে, আৰু অৱশেষত আমি হৈ গ'ল। তো থেংক ইউ, বাই বাই। বাৰ্তালাপ কৰোঁ আজি।